বিশেষ এটা বাতৰিৰ বাবে আমি দুলিয়াজানৰ সীমামূৰীয়া নাহকতীয়া সমষ্টি বেতনি গাঁৱলৈ আহিছিলোঁ আৰু মোৰ পাছফালে থকা আপুনি ট্ৰেন্সফৰ্মাৰটো চাওক। বিগত এবছৰ ধৰি এই ট্ৰেন্সফৰ্মাৰটো বিকল হৈ আছে। স্থানীয় ৰাইজে বাৰম্বাৰ দাবী জনাইছে, সংশ্লিষ্ট কৰ্তৃপক্ষ বিধায়কক আবেদন দিছে, কিন্তু আজি কুপতি এই ট্ৰেন্সফৰ্মাৰটো নিৰ্মাণৰ ক্ষেত্ৰত বা মেৰামতিৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। যিহেতু অনলাইন ক্লাছ চলি আছে, তাৰ মাজতে কিন্তু যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে বঞ্চিত হ'বলগীয়া হৈছে। স্থানীয় এজন লোক আছে, কি ক'ব এই মুহূৰ্তত? হয়, এই ট্ৰেন্সফৰ্মাৰটো প্ৰায় এবছৰ দিন আমাৰ কাৰেণ্টৰ পৰা দূৰত থাকিবলগীয়া হৈছে। গতিকে পঢ়া শুনাৰ ক্ষেত্ৰতো আৰু ঘৰ দুৱাৰ মানে পোহৰত থাকিবলৈ বহুতখিনি অসুবিধা হৈছে। কেৰাচিন যিহেতু আজিকালি পাবলৈ নাই, মমবাতি জ্বলাই কেতিয়াবা মানে থাকিবলগীয়া হয়। গতিকে আমি অনুৰোধ জনাইছোঁ চৰকাৰক আৰু বিধায়ক এ চি বি ফালৰ পৰাও, গতিকে আমাৰ যাতে এইটো অতি শীঘ্ৰে আমাক মেৰামতি কৰি পোহৰৰ ব্যৱস্থাটো কৰি দিয়ে, সেয়ে আমাৰ মানে বেতনি ৰাইজৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। আমি গম পাওঁ বহু ছাত্ৰ ছাত্ৰী ইয়াত আছে, তেওঁলোকে অনলাইন ক্লাছ কৰিবলগীয়া হৈছে। যিহেতু এবছৰ আপোনালোকে ইয়াত বিদ্যুৎ নাই, অনলাইন ক্লাছ কৰাৰ ক্ষেত্ৰত কেনেধৰণৰ অসুবিধাৰ সৃষ্টি হৈছে? সেইটোতো বহুত ডাঙৰ কথা। আচলতে আমি এতিয়া অনলাইন ক্লাছ দিবলৈ হ'লে মোবাইলটো চাৰ্জ লাগিব, মোবাইলটো চাৰ্জ কৰিবলৈ হ'লে আমি প্ৰায় 1.5-2 কিলোমিটাৰ আঁতৰলৈ যাবলগীয়া হৈছে। গতিকে সেই মোবাইল চাৰ্জ দিব যাওঁতে আকৌ পৰীক্ষাটো আকৌ দিবলগীয়া হৈ গৈছে, পৰীক্ষা কেতিয়াবা হয়তো বঞ্চিত হৈ গৈছে পৰীক্ষা দিবলৈ। গতিকে সেইটো এটা আমাৰ বহুত মানে অসুবিধাৰ সন্মুখীন হৈছে। সেইটোকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমাক অতি শীঘ্ৰে ট্ৰেন্সফৰ্মাৰটো মেৰামতি কৰি দিয়ে। মই জ্ঞাপন কৰিছোঁ আৰু এইখিনিতে ক'বই লাগিব, যিহেতু অনলাইন ক্লাছ চলি আছে আৰু অনলাইন ক্লাছৰ ক্ষেত্ৰত যথেষ্ট যিসকল বিদ্যালয়ৰ কৰ্তৃপক্ষ আছে তেওঁলোকে বিভিন্ন তেওঁলোকৰ নীতি নিয়ম আছে বা নীতি নিৰ্দেশনা তেওঁলোকৰ আছে। কিন্তু আপুনি এবাৰ ভাবক যে এবছৰ ধৰি যিখন গাঁৱত কাৰেণ্ট নাই, বিদ্যুতৰ কোনো যোগান নাই, আৰু সেইখন গাঁৱৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে কেনেদৰে পঢ়িব, তেওঁলোকে মোবাইল কিদৰে চাৰ্জ দিব বা লেপটপ কিদৰে চাৰ্জ দিব, আৰু তেওঁলোকে দূৰ দূৰণিলৈ যাবলগীয়া হয়। বৃহত্তৰ যি অঞ্চল আছে, অঞ্চলৰ ৰাইজে হাহাকাৰ আচলতে কৰিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে। যিটো ছাত্ৰ ছাত্ৰীসকলে যিটো অনলাইনৰ যোগেদি ক্লাছ কৰিবলগীয়া হৈছে, কিন্তু কাৰেণ্ট নাই, কেবল আছে, আপুনি চব পৰিৱেশ পুনৰ যদি মই সম্ভৱ হয় দেখাইছোঁ, আপুনি চব ট্ৰেন্সফৰ্মাৰ আছে, আৰু ঠিক সেইদৰে বিদ্যুতৰ যি সংযোগৰ সকলো ব্যৱস্থাই ইয়াত কৰি দিয়া হৈছে। কিন্তু আছে গৰু নেবাই হাল, হোৱাতকৈ নোহোৱা ভাল যি আত্ম বাক্যশাৰী আচলতে ইয়াতেই প্ৰযোজ্য হৈছে। যিহেতু ট্ৰেন্সফৰ্মাৰ আছে, কাৰেণ্ট নাই, আৰু যাৰ ফলত গোটেই গাঁওখন আৰু অন্য এটা পৰিৱেশ গাঁৱৰ এই গাঁৱতে বহু ইয়াতে আচলতে ছাত্ৰ ছাত্ৰী এখন গাঁৱত আছে, তেওঁলোকে অনলাইনৰ ক্লাছ কৰিব পৰা নাই, বঞ্চিত হ'বলগীয়া হৈছে, দূৰ দূৰণিলৈ যাবলগীয়া হৈছে, কিন্তু তেওঁলোকে মোবাইল চাৰ্জ দিয়া সময়তে আকৌ ক্লাছ আৰম্ভ হয়, আৰু এক প্ৰকাৰ আচলতে এই বৃহত্তৰ অঞ্চলৰ ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে। পুনৰ মই আপোনাৰ ওচৰলৈ আহিম। গাঁৱৰ জীৱিকা কি? যিসকল এটা কাম অনুযোগ নহয়